শিৱসাগৰ অসম বুৰঞ্জীত এটি বাসৰ খটোৱা নাম নামেই যাৰ পৰিচয় কেৱল অসম বা উত্তৰ পূৰ্বাঞ্চলতে নহয় ভাৰতবৰ্ষৰ পৰ্যটন মানচিত্ৰত সদা সৰ্বদা জ্যোতিষ্মান হৈ থকা এক বৰ্ণাঢ্য অধ্যায়ৰ নাম শিৱসাগৰ জিলাখনৰ চৌদিশে বিদ্যমান হৈ থকা ঐতিহাসিক কীৰ্তিচিহ্ন আৰু নয়নজৰোৱা প্ৰাকৃতিক পৰিৱেশ দেশ বিদেশৰ পৰ্যটকৰ বাবে আকৰ্ষণৰ উৎসৱ হৈ উঠিছে এয়া ৰংঘৰ উত্তৰ পূৰ্বাঞ্চলৰ লগতে দেশ বিদেশৰ হাজাৰ হাজাৰ পৰ্যটকে ভিৰ কৰা ৰংঘৰ অসমৰ গৌৰৱ আৰু স্বাভিমানৰ প্ৰতি আহোম ৰজা ৰুদ্ৰসিংহই ৰং ৰহইচ কৰিবৰ বাবে প্ৰথমেই তাঠবাহেৰে বৰ্তমানৰ ৰূপহী পথাৰত চাংঘৰৰ আৰ্হিত ৰংঘৰ সাজিছে পাছলৈ প্ৰমাত সিংহই বৰ্তমানে দেখিবলৈ পোৱা দুইমহলীয়া পকী ৰংঘৰটো নিৰ্মাণ কৰে এই ৰংঘৰটো বৰ্তমান সময়ত অসমৰ এটা পৰিচয় চিহ্ন হৈ উঠিছে শিৱসাগৰৰ পৰ্যটন ক্ষেত্ৰখনত সমৃদ্ধ কৰি অহা আন এটি কীৰ্তিচিহ্ন হৈছে গড়গাঁৱৰ কাৰিংঘল আহোম ৰজা শুকলেন মূঙে চৰগোঁৱৰ পৰা ৰাজধানী গড়গাঁৱলৈ উঠায়নে কাঠ বাঁহেৰে এটা কাৰেংঘৰ সাজিছিল এই কাৰেংঘৰ আৰু চৌহদৰ নক্সা তেওঁৰ বুদ্ধিমতী পত্নী চাওচিং কুঁৱৰীয়ে অংকন কৰিছিল এই কাঠ বাঁহৰ কাৰেংটো পিছলৈ ৰাজেশ্বৰ সিংহই সাতমহলীয়াকৈ পকীকৰণ কৰিছিল শিৱসাগৰলৈ অহা পৰ্যটকসকলৰ বাবে এক আকৰ্ষণীয় কেন্দ্ৰবিন্দু হৈছিল এই তলাতল ঘৰত স্বৰ্গদেউ ৰাজেশ্বৰসিংহৰ দিনত নিৰ্মাণ কৰা এই ৰাজমহলটো আহোম যুগৰ আটাইতকৈ বিশাল স্থাপত্য শিৱসাগৰ বুলি ক'লে পোনতে মনলৈ আহে মুক্তিনাথ শিৱদৌলটিৰ নাও কেৱল শিৱসাগৰ বাবেই নহয় ৰাজ্যখনেৰে অন্যতম পৰ্যটনস্থলী হিচাপে বিবেচিত হৈ আহিছে এই শিৱদৌলটি শিৱসাগৰ নগৰৰ বৰপুখুৰীৰ পাৰত থকা মুক্তিনাথ শিৱদৌলটো আন দুটা দৌল ক্ৰমে দেৱীদৌল আৰু বিষ্ণুদৌলৰ সৈতে শিৱসিংহ ৰাণী তথা বৰজা মদানপিকা কৌৰীয়ে নিৰ্মাণ কৰিছিল এই শিৱদৌলক কেন্দ্ৰ কৰি যুগ যুগ ধৰি প্ৰচলিত হৈ অহা মহা শিৱৰাত্ৰি পূজা আৰু মেলালৈ লক্ষ লক্ষ ভক্ত দৰ্শনাৰ্থী আৰু পৰ্যটকৰ আগমন ঘটে ইয়াৰোপৰি সতী জয়মতীৰ স্মৃতি বিজড়িত বিশাল জয়সাগৰ পুখুৰী আৰু জয়দৌলৰ সৌন্দৰ্যই প্ৰতিনিয়ত পৰ্যটকসকলক সাত বৌল্টি মতে স্বৰ্গদেউ ৰুদ্ৰসিংহ ৰাজত্বকালত খণ্ড এই পুখুৰী শীতকালত শভ্ৰণি চৰাই বাসস্থান হৈ উঠে এই জয়সাগৰ পুখুৰীৰ পাৰত থকা দৌলসমূহৰ লগতে ৰুদ্ৰসিংহ উদ্যানৰ সুন্দৰ ব্যৱস্থাপনা আৰু আকৰ্ষণীয় ঘনশ্যামৰ ঘৰৰ সৌন্দৰ্যই পৰ্যটকৰ ভিৰ দুগুণে বৃদ্ধি কৰা পরিলক্ষিত হয়েছে ঘনশ্যামর ঘর ঘনশ্যাম মন্দির নাতিগোসাই দোল বা ঘনেশ্যাম দৌল বলেও জানা যায় দেখাত অতি বিতুপন এই ঘৰটো আহোম রাজত্বর রাজকারী আর অন্যান্য স্থাপত্য নির্মাণ করা স্থপতিবিদ ঘনেশ্যাম খনিকরে নির্মাণ করেছিল এই ঘরের পোড়া মাতির ভাস্কর্য আন কোনো কীর্তিচিহ্ন গাত দেখিবলৈ পাওয়া না যায় সাম্প্ৰতিক সময়ত বিশ্বৰ পৰ্যটন মানচিত্ৰত বিশেষভাৱে চৰ্চিত শিৱসাগৰ জিলাৰ অন্যতম পৰ্যটনস্থলীখন হৈছে চৰাইদেউ আহোমসকলৰ আদি ৰজা শ্বাওলুং চুকাফাই বাৰশ তেৱন্ন খ্ৰীষ্টাব্দত চৰাইদেউত স্থায়ী ৰাজধানী পাতি অসমত আহোম ৰাজত্বৰ আৰম্ভণি কৰাৰ দিন ধৰি চৰাইদেউ বিশেষভাৱে মৈদাম নগৰী বুলিয়েই পৰিচিত হৈ আহিছে ইয়াত আহোম স্বৰ্গদেউসকলৰ উপৰিও ৰাণী ৰাজমা আৰু ৰজাঘৰীয়া পৰিয়ালৰ লোকক সমাধিস্থ হৈছে চাংৰাং ফুকনৰ বুৰঞ্জীৰ মতে ইয়াত থকা স্বৰ্গদেউ বদাদৰসিংহৰ মৈদামটোৱে শিল ইটাৰে নিৰ্মাণ কৰা আটাইতকৈ ডাঙৰ মৈদাম এই চৰাইদেউৰ মৈদামসমূহ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পোৱাৰ বাবে সম্পূৰ্ণ দাবীদাৰ হৈ উঠিছিল এই স্বীকৃতি নিশ্চিত হ'লে চৰাইদেউ বিশ্বৰে এখন উল্লেখযোগ্য পৰ্যটন ক্ষেত্ৰলৈ যে ৰূপান্তৰ হ'ব তাত কোনো সন্দেহ নহয় প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ সমান্তৰালভাৱে শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তৰ প্ৰাকৃতিক পৰিৱেশে পৰ্যটকসকলক আকৰ্ষণ কৰি আহিছে ৰজাদিনীয়া পুখুৰীসমূহৰ লগতে পক্ষীৰ বাবে প্ৰখ্যাত পানেদিহিং পক্ষী অভয়াৰণ্য আৰু পহুগড়ৰ আকৰ্ষণীয় দৃশ্যই দেশী বিদেশী পৰ্যটকক মুগ্ধ কৰি ৰাখিছে শীতকালত এই স্থানসমূহ হাজাৰ হাজাৰ পক্ষীৰ কলৰৱত মুখৰিত হৈ উঠে ইয়াৰোপৰি জিলাখনৰ বিভিন্ন প্ৰান্তৰ চাহ বাগিচাৰ চিৰসেউজ পৰিৱেশো এতিয়া পৰ্যটনস্থলীলৈ ৰূপান্তৰ হৈছে চাহ শিল্পৰ সোৱাদ বিচাৰি দেশ বিদেশৰ পৰ্যটকসকলে বিচৰণ কৰে সেউজ চাহ বাগিচাসমূহত শিল্পগুৰু বেবকান্ত মহন্ত আৰু সুজিত বৰুৱাৰ মুখাশিল্প বিভিন্ন জাতি জনগোষ্ঠীৰ হস্ততাঁতাঁত আৰু বস্ত্ৰশিল্প শিল্প ভাস্কৰ্য আৰু এৰি অহা দিনৰ সমলেৰে সমৃদ্ধ শিল্পী দুৰ্লভ পৰাৰ উত্তৰণ যাদুঘৰ বিভিন্ন প্ৰান্তত থকা বাঁহ বেতৰ শিল্পই পৰ্যটকসকলক অভিনৱ অভিজ্ঞতা প্ৰদান কৰাৰ লগতে ঠাইখনৰ অৰ্থনৈতিক বুনিয়াদ শক্তিশালী কৰাটো সহযোগিতা আগবঢ়াইছে দিচাংমুখ দিশমুখ আৰু ব্ৰহ্মপুত্ৰ নদীৰ নয়নজৰোৱা পৰিৱেশে নদী পৰ্যটনৰ সম্ভাৱনা বৃদ্ধি কৰিছে খৌ দৰিকা আৰু ব্ৰহ্মপুত্ৰৰ মহামিলনৰ স্থলীত থকা আজান পীৰ দৰগাসে সমন্বয়ৰ ঐতিহ্য বহন কৰি যুগ যুগ ধৰি স্বাভিমানেৰে থিয় হৈ আছে এনে আৰু অধিক সমলেৰে সমৃদ্ধ এয়াই হৈছে বৰ্ণি শিৱসাগৰ অতীত ইতিহাস আৰু ঐতিহ্য হৃদয়ংগম কৰিব পৰাকৈ জিলিকি থকা শিৱসাগৰ পৰ্যটকসকলৰ বাবে অফুৰন্ত আনন্দ সুখানুভূতি কঢ়িয়াই আনিব পৰা নিৰাপদস্থল শিৱসাগৰ সদাশৈ পৰ্যটকসকলৰ প্ৰতি আমাৰ আহ্বান এই যে ঐতিহ্যমণ্ডিত আৰু প্ৰাকৃতিক শোভাৰে সমৃদ্ধ শিৱসাগৰৰ বৰণীয়া অভিজ্ঞতা বদলিবলৈ আপোনালোক নিঃসংকুচি আহক আপোনালোকক বাদ দেখুৱাবলৈ সদা প্ৰস্তুত শিৱসাগৰৰ টুৰিষ্ট গাইডসকল টুৰিষ্ট গাইডসকলৰ পৰিশীলিত বাখ্যা আৰু সঠিক বিশ্লেষণত আপোনালোকে বিচাৰি পাব শিৱসাগৰ ভৱনৰ নান্দনোপ অনুভূতি